আজি ৰাতিৰ সাজটো ভাবিলোঁ কি বনাম, তাৰে ভাজিলোঁ এয়া দেখিছেনে পাঁচফোৰণ, পিঁয়াজ আৰু কেঁচা জলকীয়া তেলতে ভাজি লৈছোঁ আৰু লগতে দিছোঁ বিলাহী দুটা। বিলাহী ভালদৰে ভাজি লৈছোঁ আৰু ইয়াতে নিমখ হালধি দি দিম আৰু আজি বনাম আলু বিলাহী মাছ। সেয়েহে এনেদৰে ভাজি লৈছোঁ, নিমখ হালধি দিছোঁ, এয়া মাছ ফ্ৰাই কৰি থ'লোঁৱেই। তাৰপাছত এয়া বিলাহীখিনি গলিবলৈ ধৰিলে ভালদৰে, তাৰপাছত মই ইয়াতে দিম আলু। আলু মই বইল কৰি থৈছিলোঁ চাৰি পিচ, সেয়া বইল কৰা আলু অকণমান ভাঙি দিছোঁ। আলুখিনি ভালদৰে ভাজি ল'ম আৰু ভজাৰ পিছত অকণমান পানী অকণ দি ভাজিলোঁ, এয়া আলু গোটেইখিনি ভাঙি মিলি গ'ল। আৰু ইয়াতে পানী সৰহকৈ দি দিম, অকণমান মানে জোল খাম সেইটো কাৰণে পানী দি দিলোঁ। আৰু মাছৰ মাথা আছিলে, মাথা দুপিচ দি দিছোঁ। সেয়ে আজি মোৰ আলু বিলাহী মাছ এয়া ৰেডি হৈছেহি আৰু দুপিচ মাছ ফ্ৰাইকে খাম কাৰণে থৈছোঁ। আৰু নেমু লৈছোঁ, নেমু অকণমান মানে চেপি দিছোঁ। আজি মানে অলপ টেঙা খাম, গৰম যিহেতু বেছি সেয়েহে টেঙা খাম। এয়া মোৰ আলু বিলাহী মাছ ৰেডি হৈ গ'ল। এনেকৈ চবেই চাগে বনাই খাই পাইছে, আজি সেইটো কাৰণে ময়ো বনালোঁ। খাই বহুত ভাল লাগিল ৰাতিৰ সাজটো, আৰু লগতে আছে ৰাতিৰ লগত সাজৰ লগত এয়া চাটনি। আজিলৈ বাই বাই, নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম।